আহিলে দিলিয়া ক'ব। যা। ঠিক আছে ঠিক আছে, থেংক ইউ দেই, চাই আছিলোঁ হঠাৎ পাই থ্যাংক গ'ল। ইউ থ্যাংক ইউ জয়েন কৰাৰ কাৰণে দেই। থেংক আৰু ইউ। হাতখন ভালকে ৰাখিব, ভাল হৈ যাব, আৰু জলদিকে আৰু ঢেৰ ব্লগ বনাওক। ঠিক আছে বাৰু, আহি যাব আহি যাব। কল কল ঠিক হৈ আছে আছে, কল। একদম, বাই বাই, গেট ৱেল চুন হা, আৰু থেংক বহুত ভিডিঅ'জ বনাই থাকিব। মই আকৌ কৈছো দে বিগ ফেন বুলি। থেংক ইউ থেংক ইউ। ময়ো তোমাৰ ফেন, তোমাৰ এক্টিঙৰ। ও গড, টোপনি নাহে মোৰ আজি। নাই নাই, ৰাবানীৰ লগত ধুনীয়া এক্টিং চাইছোতো। আৰু এই গানটো যে, এই এই কি নাম তাইৰ, তাইৰ এই নতুনকে যে ওলাইছিলে, যে গান ওলাইছে নতুনকে, এই সুৰভীৰ লগত যে গাই, নাই সুৰভীৰ লগত যে গাইছিলে, বিকিৰ লগতহে গানটো চাইছো। হয় চাইছে, ভাল লাগিছেনে? একদম, থ্যাংক ইউ সো মাচ। থ্যাংক ইউ থ্যাংক ইউ। ঠিক আছে বাৰু, আচ্ছা কোৱা, আপুনি খোক দে আর হাতখন ভালকে রাখক, জলদি ভাল হয়ে যাব, ভিডিওস বনাবো ধুনিয়াকে, মই প্রে কৰিছো দিয়ক, সবে কৰিছে আপোনালে। ঠিক আছে, থ্যাংক ইউ, বাই বাই, থ্যাংক ইউ, বাই, গুড নাইট। গুড নাইট। ও গড, ও ডিম্পুদা গুচি গল গৈ ন বটকে, এতিয়া আপুনি লগে তেখেতক ক'ব পাৰিব বাৰু। হেল্ল' এভৰিৱান, ও গড, ডিম্পুদাই আজি মোৰ লাইভত চাৰ চান্দ লগাই দিলে একেবাৰে। তেখেতৰ হাতখন অলপ দুখ পাই আছে, গতিকে